নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ আজি মই এটা কুচিয়াৰ ৰেচিপি লৈ আহিছোঁ দেই বইলত তেতিয়াহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ নহয়নে প্ৰথমে আমাৰ কুচিয়াখিনি কাটি লোৱা হ'ল তাৰপিছত কাটি বাচি লৈ আলু অলপ কাটি থৈছিলোঁ সেই আলুখিনি ধুনীয়াকৈ ফ্ৰাই কৰি উলিয়াই লৈ তাৰপিছত এইয়া কুচিয়াখিনি কেনেকৈ তেলত দি ফ্ৰাই কৰিছোঁ দেখিছেনে কুচিয়াবোৰৰ পৰা কিছু পানী ওলাব সেই পানীবোৰ শেষ নোহোৱালৈকে আপোনালোকে ভাজি থাকিব দহ পোন্ধৰ মিনিটমান ভাজি থকাৰ পিছত পানী শুকোৱাৰ পিছত আপোনালোকে ফ্ৰাই কৰি থোৱা আলুখিনি কুচিয়া সৈতে দি দিব তাৰপিছত এনেকৈ লৰাই থাকিব অকণ সময় তাৰপিছত আপোনালোকে যিবোৰ পিঁয়াজ নহৰু আদা জলকীয়া মানে এনেকৈ চফ কৰি থোৱা থাকে বা আপোনালোকে এনেকৈ কাটি পেলাইও দিব পাৰে সেইবোৰ ইয়াত দি দিব মই যেনেকৈ দি দিছোঁ তাৰপিছত ধুনীয়াকৈ লৰাই দিব ধুনীয়াকৈ লৰাই থাকিব মিক্সটাৰ নোহোৱালৈকে তাৰপিছত অকণ সময় আপোনালোকে এনেকৈ ভাজিব আৰু পাঁচ মিনিটমান তাৰ অকণমান পিছত আপোনালোকে নিমখ দিব আন্দাজ অনুযায়ী তাৰপিছত হালধিকণো দি দিব তেতিয়াহে চব্জিকণ দেখিবলৈ ধুনীয়া হ'ব নহয়নে যদি হালধি দিয়ে কালাৰটো দি নহয় একদম কালাৰটো নাহিলে খাবলৈও মন নাযায় নহয়নে এইবোৰ কি বনায় চব্জি বা কালাৰটো ভাল হ'লেহে খাবলৈ টেষ্ট হয় নহয় জানো এনেও খাদ্যত সদায় কালাৰটোহে আকৰ্ষণ কৰে তাৰপিছত আপোনালোকে এনেকৈ ঢাকনিখন দি দিব যাতে ভাৱটো বাহিৰলৈ ওলাই নাযায় মাংস আৰু আলুৰ মাজত সোমাই যায় যাতে মাংস আৰু আলুখিনি সিজে নহয়নে তাৰ অকণমান পিছত আপোনালোকে এনেকৈ ঢাকনিখন দাঙি দি অকণমান লৰাই দিব তাৰপিছত আপোনালোকে গৰম পানী আগত দিব মাংসত মানে অঁ গৰম পানী দিয়াৰ আগত এইবোৰ মা মছলাবোৰ দি দিব দিয়া হ'ল ৰেড চিলি দিয়া হ'ল তাৰপিছত চিকেন মচলা দিয়া হৈছিলে তাৰপিছত অকণমান জিৰা দিয়া হ'ব মানে চিকেন মছলাটো সেইকাৰণে দিয়া হৈছে মাংস নিচিনাকৈ বনোৱা হোৱা নাই জানো সেইবোৰ তাৰপিছত এনেকৈ ঢাকোন দি দিব তাৰ আপোনালোকে তাৰপাছত অকণমান মানে দহ পোন্ধৰ মিনিটমানৰ পাছত আপোনালোকে ঢাকোনখন দাঙি গৰম পানী এড কৰি দিব দেই এয়া দেখিছেনে আমাৰ ঢাকোনখন দাঙি পেলাই অকণমান লৰাই দিলে তাৰপিছত গৰম পানী এড কৰি দিয়া হ'ব আপোনালোকে এৰি থৈ নাযাব এয়া গৰম পানী দি দিয়া হ'ল এয়া গৰম পানী দি পেলাই অকণমান লৰাই দিয়া হ'ল তাৰপিছত আপোনালোকে জালুকণ দি দিব ধুনীয়াকৈ গৰম পানীটো দিয়াৰ পিছত জালুক দিয়াৰ পিছত আপোনালোকেও কুচিয়াৰে দি দেখিছেনে আমাৰ কালাৰটো কি ধুনীয়াকৈ আহিছে উতল দেখিছেনে একদম গৰম পানী এড কৰিব দেই ঠাণ্ডা পানী এড নকৰিব গৰম পানী এড নকৰিলে মানে বস্তুটো ভালকৈ মানে লগে লগে উতলটো ল'লেহে হ'ব তাৰপিছত গৰম পানীকণ দি অকণমান ঢাকোন দি পাঁচ মিনিটৰ পিছত আপোনালোকে গেছটো অন কৰি দিব আজিলৈ আহিলোঁ ধন্যবাদ তাৰপিছত মই দেখিছেনে এইফালে দাইল বনাই থৈছিলোঁ দাইলকণো গৰম কৰি ল'লোঁ তাৰপিছত ধুনীয়াকৈ ভাত ভাত বাঢ়িলোঁ তাৰপিছত এইকণ আমাৰ দাংবটি ভাজি তাৰপিছত দাইল তাৰপিছত আমাৰ কুচিয়া চব্জি